অঙ্গদান মহান দান। এগৰাকী মোহময়ী অভিনেত্ৰীৰ এক অনন্য প্ৰয়াস। জেৰিফা ৱাহিদৰ ব্যতিক্ৰমী চিন্তা। জেৰিফা ৱাহিদ অভিনয়ৰ প্ৰতিভাৰে সকলোৰে মনৰ আপোন হৈ পৰা অভিনেত্ৰী এইগৰাকী জেৰিফা ৱাহিদ। পিছে এইবাৰ অভিনয় নহয়, এইগৰাকী অভিনেত্ৰীৰ এক ব্যতিক্ৰমী চিন্তাই এতিয়া চুই গৈছে বহুতকে। শেহতীয়াকৈ অংগদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে জেৰিফা ৱাহিদে। অংগদান মহান দান, আৰু সেই মহৎ উদ্দেশ্য আগত ৰাখি অভিনেত্ৰীগৰাকীয়ে গ্ৰহণ কৰিছে এক সিদ্ধান্ত। মৃত্যুৰ পাছত নিজৰ চকুজুৰি দান কৰিব জেৰিফা ৱাহিদে। মোৰ অংগদানেৰে মই আই ডোনেশ্যনে কৰোঁ বা মোৰ বাকী বেলেগ অৰ্গেন ডোনেট কৰোঁ। মই ভাবোঁ যে মই যদি কোনোবা এটা জীৱনক সহায় কৰিব পাৰোঁ, মোৰ চকুৰে যদি বেলেগ এজুৰি চকুৱে যদি দেখা পায়, মোক ভালপোৱা মানুহখিনিয়ে তেওঁৰ মাজেদি মোক চাগে দেখা পাব, যিগৰাকীয়ে মোৰ চকুজুৰি পাব বা মই ডোনেট কৰাৰ কাৰণে তেওঁৰ দৃষ্টি ঘূৰাই পাব। মই ভাবোঁ যে সেইটোৱে এটা খুব ডাঙৰ কথা, এণ্ড ইটছ এ ভেৰি হাৰ্ট টাচিং ফিলিং। জেৰিফা ৱাহিদৰ আহ্বান, অংগদানৰ জৰিয়তে মৃত্যুৰ পিছতো জীয়াই থাকিব পাৰে আপুনি। সেয়েহে আহক, আপুনিও এই মহান উদ্দেশ্যৰে দান কৰক আপোনাৰ অংগ। যি অংগই নতুন জীৱন দিব পাৰে আন বহুজনক। মোৰ এনেকুৱা লাগে যেন সমাজত প্ৰতিগৰাকী ব্যক্তিয়ে সেই কামটো কৰিব বিচাৰে। কিন্তু আই ডোনেশ্যন বা আদাৰ অৰ্গেন ডোনেশ্যন খুব একো ভয় লগা কথা নহয়, একো চিন্তা কৰিবলগীয়া কথা নহয়। এইটো কৰিলে এখন এজন ব্যক্তিয়ে এখন এটা নতুন জীৱন ঘূৰাই পাব, এখন নতুন পৃথিৱী দেখিব। এনে অনন্য পদক্ষেপৰ বাবে আমিও জেৰিফা ৱাহিদলৈ যাচিছোঁ অভিনন্দন। আন বহুজনৰ বাবে আদৰ্শ হওক জনপ্ৰিয় অভিনেত্ৰীগৰাকী। কেমেৰাত নিতুল কৃষ্ণৰ সহযোগত দীক্ষিতা বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট।